Hello guys, welcome to my YouTube channel. Aku harus aku luar biasa. Aku mau jual data dari seluruh produk ya. Aku hari ini shooting atau apa sih? Jonggali manu itu deep dive biasa. Aku ini biasa jual data. Bonek sih kabar kabar des. Ini deep dive ready. Ya gimana motion dekatisan? Ini biasa ready ya, oke. Biasa ya bos tapi ini sih ini sak. Jual data kan gua apa aja video tuh? Zomini apa? Zomini? Thamakan hoi deh mana? Makan Kau mau bagi sling? Sama. Aku tapi? Hidup kau bisa nih. Kau bisa? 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 Lugu-lugu tak? Kya boleh saya doy? Iya, kalau khusus saya, bukan mana beli, tapi mana upah kiri pura lagi. Tanya, kok mancing pak? Kok mancing napa ini? Mancing napa ya? Ya loh ya.
ফালতু নকবি লগে লৈ এৰি আহিলে সবটুকু যাব আচ্ছা আচ্ছা দে দে হ'ব সিন্ধু ইটা হেৰি গৈ থাক বাকটো দে ইমান আছে ইমেজিন কৰিলো আকৌ ইটা খাবা লবা নাই হাবি দেহি হাবি কি এগিলা হৈছি একচন হাবি দেগিলা কি হৈছি আগৰ নিচিনা একো খাদ্য গিলাক নহয়া হল আৰু তয়ো আমাৰ লগত আছা আহি আমি একো খাবা পোৱা নাই এটো অলমান অন্ত হৈ যাব পাৰে বাপা হৰে এই এইটো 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 গিলাছটো জংঘলত কি হবা ধৰিছি বাৰু এই জংঘলত কি হবা ধৰিছি বাৰু আজিলৈকে ভাল এটা স্বীকাৰ কৰিব পৰা নাই আৰু ভাই তয়ো আমাৰ লগতহে লগ লাগছা আহি এনে আমিয়ে খাব পোৱা নাই আমি কিবা এটা ভাল বস্তু পালেও আমাৰ হাঁহবিলাক তই খাব পাৰিলি হয় এই ই নাচাকি আমাৰ লগতে থাকে আমাকে গজেনি মাৰি দেখোন তোক ইমান ভালকৈ ৰাখছোঁ মাৰি দিম কাৰ হৈ যাব এই আজি এটা ভাল কিবা টাৰ্গেট কৰ নহ'লে আমি কেৱল নহয় খাৱাত ধান্দা মহৰ কামৰ নিজে পাইলো মহৰ কামৰক বাদে একো খাব পৰা নাই কি দিন কি হৈছি এনেহান জংঘলত আমাৰে ৰাম ৰাজ্য আহিছিল এতিয়া ভাল এটা চিকাৰ কৰিব পৰা নাই এই একো খাব পৰা নাই তহঁতে দেখোন অকণিকে খাই আছ আমি এনে খুৱাই বুৱাই ৰখা নাই আমি এতিয়া কিবা এটা পালি আমাৰ হাতীবিলাক তোকে খাব লাগি দিওঁ
ওই আমার দিকে হবা লাগে না বিউটি পার্টির দিকে হবা লাগে তাই হুন বিউটি পার্টির লগত লোক লাগি আমাকে কামে দেখো যা এই কারণে হাপক বিশ্বাস করলু বাঘক বিশ্বাস করবা নুরি মারি দিন ফল ফল হই যাব চুপ থাক থাক এই এইটা থাকলে লাভ নহব আমার ভাল এটা কিবা টার্গেট কর নহলে আমি কুকিখিনাই মরবা লাগব হেৰি জৌ শিকাৰ যাওঁ জৌ আমি জৌ ভাল শিকাৰ ভাল কৰি না এটা পাৰি ভাল আছিল বান্দৰ আছে গাইছে তে বহুত পাইছা ফটো নহয় ভিডিঅ' মাৰি দিছো অলপ হেল্লো গাইছ আছিল লগত ব্লগ কৰিছো মই হাই গাইছ ছাবস্ক্ৰাইব কৰিবি লাইক কৰিবি কুলি কিবা কবি নেকি এবাৰ এহেঁতৰ ইয়াৰ নাক দীঘল হ'ল মানুহ গাইছ আজিৰ কাৰণে শ্বুটিং হ'ল শেষ আৰু বেলেগ ধৰণৰ ইহঁতে কিবা গেট আপত দিছে এইবিলাক কাছৰ পাত পিন্ধি ফেলে আৰু কালি আৰু আছে এইবিলাক দিছে মোৰ দেহাত এয়া একদম চিল্কিনি ৰাতি হ'লে ইয়াত তাৰমানে উজ্জ্বলৰ নিচিনাকৈ জ্বলি উঠিনকে তৰাবলৰ নিচিনাকৈ আৰু সিফালে আছে হেঁত সেয়া গোটেইকেইটা আহি আছে আৰু ইয়াতে আমি গাঁওখনত শ্বুটিং কৰোঁ ই আহিছে আমাৰ লগত অংশগ্ৰহণ কৰিছে কেনেকুৱা পাইছে কমেণ্ট কৰি ভাল লাগিছে ভাল লাগিছে চ' গাইছ আজি ভিডিঅ'টো ইমানেই আছিলে যদি নতুন চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নতুন চাই আছে মানে নতুনকৈ যদি আমাৰ চেনেলটো চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব লগ পাম অন্য এটা ভিডিঅ' ইয়াতে তো আজিলৈ বাই বাই